হয় অসমীয়া ভাষাত বেনাৰ নলগোৱা মৰাণৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ বিৰুদ্ধে ইতিমধ্যে মৰাণৰ সোতৰটাকৈ সংগঠনে যোৱাকালিৰে পৰা কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু ক'ব লাগিব যে পাঁচদিনৰ সময়সীমা নিৰ্ধাৰণ কৰি দিছিল অসমীয়া ভাষাত বেনাৰ লগোৱাবলৈ কিন্তু ইয়াৰ পিছতো একাংশ ব্যৱসায়িক প্ৰতিষ্ঠানে বেনাৰ নলগোৱাৰ নলগালে ইয়াৰ পিছতে দল সংগঠনসমূহে কলা ৰং সানি দিলে এই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত আজিও এনেধৰণৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে আমি কথা পাতিম দল সংগঠনৰ বিষয়ববীয়া আছে কিন্তু নিশ্চয়কৈ কোৱাৰো প্ৰয়োজন যে এই সোতৰটাকৈ সংগঠনৰ উদ্যোগত বিশাল গণ সমাৱেশৰ জৰিয়তে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহক আহ্বান জনাইছিলে অৰ্থাৎ দাবী জনাইছিলে যে এই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত অসমীয়া ভাষাত বেনাৰ লগাব লাগে কিন্তু ইয়াৰ পিছতো ব্যৱসায়িক প্ৰতিষ্ঠানসমূহে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা নগ'ল যাৰ বাবে আপোনালোকে আজি ওলাই আহিছে কলা ৰং সানি দিছে হয় আমি মৰাণত টাই আহোম যুৱ পৰিষদ আৰু লগতে ওঠতাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনসমূহে ঐক্যবদ্ধভাৱে খিলঞ্জীয়া অস্তিত্বৰ কথা আমি আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ স্মাৰ্ট মিটাৰৰ আন্দোলন ৰূপায়ণ কৰিছোঁ তাৰ ভিতৰতে অন্যতম হৈছে অসমীয়া ফলক এই ইয়াত থকা ফলকসমূহসমূহসমূহত অসমীয়া লিখাটো বাধ্যতামূলক কৰিছোঁ আমি দেখিছোঁ খিলঞ্জীয়া যদি জীয়াই থাকিবলৈ হয় তেতিয়াহ'লে অসমীয়া ভাষাটো প্ৰথমে প্ৰয়োগ কৰাটো বাধ্যতামূলক হ'ব লাগিব আৰু এটা কথা আমি দেখিছোঁ মৰাণ আৰু মহবোৰা ৰাজসক্ৰ বিষয়াক আমি যেতিয়া এখন মেমৰি দাম দিব দিছোঁ তে তেওঁলোকে কিন্তু এই কথাটো গুৰুত্ব সহায় লোৱা নাই চৰাইদেউত যদি উপায়ুক্ত মহোদয়ে গুৰুত্ব সহায় ল'ব পাৰে শিৱসাগৰত যদি লগ পাৰে মৰাণ আৰু মহবোৰা ৰাজসক্ৰৰ বিষয়ে কিয় এই কথাটো গুৰুত্ব সহায় ল'ব পৰা নাই অসমৰ মুখ্যমন্ত্ৰী কেনেবাকৈ খিলঞ্জীয়া নহয় নেকি তেওঁ যেতিয়াই কয় মই খিলঞ্জীয়া এজন মুখ্যমন্ত্ৰী মই খিলঞ্জীয়াৰ কাৰণে সদায় আছোঁ তেনেক্ষেত্ৰত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কথা নিৰ্দেশনা প্ৰেৰণ কৰিব লাগে প্ৰত্যেকখন জিলালৈ যে সকলো জিলাতে অসমীয়া ফলক লাগিব লাগিব বাধ্যতামূলক কৰিব লাগিব তেতিয়াহে অসমখন সুৰক্ষিত হৈ থাকিব নহ'লে কিন্তু অসম ৰখাতলৈ যাব আৰু এটা কথা আমি স্পষ্ট কৰি দিওঁ আমি যি আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ আমি এতিয়াও দেখিছোঁ বহুত ব্যৱসায় প্ৰতিষ্ঠানে কিন্তু নিজৰ ফলকখন অসমীয়া লিখা নাই আমি তেওঁলোককো কৈছোঁ আৰু দুদিন সময় দিছোঁ আজি আমি কলা ৰং সানিম কিন্তু দুদিনৰ পিছত ক'লা ৰং সনাটো আমি বন্ধ কৰি দিম এই ফলকসমূহ যদি তেওঁলোকে অসমীয়াত নিলিখে ফলকসমূহ নমাই আমি জ্বলাই দিয়াও লিখাও কাৰ্যসূচী ৰূপায়ণ কৰিব পাৰিম যদি আমি জ্বলাই দিওঁ ইয়াৰ বাবে সম্পূৰ্ণৰূপে চৰকাৰৰ দায়ী হ'ব সেইসকল ব্যৱসায় প্ৰতিষ্ঠান দায়ী হ'ব আমি পুনৰবাৰ শক্তি প্ৰদান কৰিছোঁ আপোনালোকে আমাৰ লগত সহযোগ কৰক নহ'লে কিন্তু তাৰ উচিত বিচাৰ আমি কৰিবলৈ বাধ্য হওঁ সোতৰটাকৈ সংগঠনৰ আপোনালোকৰ এক সিদ্ধান্ত হৈছিল যাৰ বাবে আপোনালোক প্ৰদান কৰিছিল অসমীয়াত বেনাৰ লগাবলৈ কিন্তু ইয়াৰ পিছতো দেখা নগ'ল যাৰ বাবে আপোনালোকে হয় হয় আমি সোতৰটাকৈ সংগঠন ঐক্যবদ্ধভাৱে আমি একত্ৰিত হৈছিলোঁ আৰু চৌবিছ তাৰিখে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানসমূহক আমি আহ্বান জনাইছিলোঁ যে আপোনালোকে সোনকালে যিবিলাক ফ্লক আছে বেনাৰ আছে সেইবিলাকত অসমীয়া শব্দ প্ৰয়োগ কৰক আৰু বেনাৰসমূহ লগাওক কিন্তু এসপ্তাহ উকলি যোৱাৰ পিছত তেওঁলোকে ব্যৱস্থা গ্ৰহণ নকৰাৰ কাৰণে আমি যোৱাকালিৰ পৰা ধাৰাবাহিকভাৱে আজি মৰাণত এই প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ এই যি বেনাৰ ফলকসমূহ আছে তাত আমি কলাৰং আনি আনিবলৈ আমি বাধ্য হৈছোঁ যোৱাকালি কৰিলোঁ আজিও কৰিম আৰু আমি আৰু এটা সময়সীমা বান্ধি দিম তেওঁলোকে যদি এই এইখিনি যদি অসমীয়াত নকৰে তে তেনেহ'লে তেওঁলোকৰ বেনাৰ ফলকসমূহ আঁতৰাই আমি জ্বলাই দিয়াৰ এটা ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য নিশ্চয়কৈ ইয়াৰ পিছতো এতিয়া কলা ৰং সানিছে কিন্তু ইয়াৰ পিছতো যদি অসমীয়াত বেনাৰ লগাবলৈ ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে বেনাৰসমূহ জ্বলাই দিয়াৰো এক কাৰ্যসূচী গ্ৰহণ কৰিব আপোনাৰ ওচৰলৈ আহিছোঁ ইতিমধ্যে আপোনালোকে কাৰ্যসূচী গ্ৰহণ কৰিছে কিন্তু সমান্তৰালকৈ চৰকাৰৰো কিয় ৰঙীয়া আছে নেকি নিশ্চয় আমি যিহেতু আমি মৰাণৰ সদায় ছাত্ৰে প্ৰমুখ্য কৰি মৰাণৰ সকলো জাতীয় জনগোষ্ঠীয় সংগঠনে আমি ঐক্যবদ্ধভাৱে এখন ৰাজহুৱা সভা আমি অনুষ্ঠিত কৰিছিলোঁ আৰু এই ৰাজহুৱা সভাৰ আমি প্ৰস্তাৱ গ্ৰহণ কৰিছিলোঁ যে প্ৰথমটো প্ৰস্তাৱ যে মৰাণৰ যিমান ব্যৱসায় প্ৰতিষ্ঠান আছে উদ্যোগ আছে সকলোতে যাতে অসমীয়া ভাষাৰ নামফলক লগাবলৈ আমি অনুৰোধ জনাইছিলোঁ আৰু এইটো আমি ৰাজশক্ৰ মহোদয়ৰ যোগেদি অসমৰ মুখ্যমন্ত্ৰী তথা জিলা উপায়ুক্তলৈ আমি প্ৰেৰণ কৰিছিলোঁ কিন্তু আজি প্ৰায় এসপ্তাহ পাৰ হ'ল কিন্তু এইখিনি ক্ষেত্ৰত প্ৰশাসনৰ পৰা কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাছিলে সেইবাবে আমি যোৱাকালিৰ পৰা মৰাণৰ যিমানবিলাক ব্যৱসায় প্ৰতিষ্ঠান তথা উদ্যোগ আছে সকলোতে যিবিলাকত অসমীয়া ভাষা আচলতে প্ৰয়োগ কৰা নাই এইখিনি এইবিলাকত আমি কলা ৰং কলা ৰং সানিবলৈ আমি ইতিমধ্যে আমাৰ কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু এটা কথা আমি স্পষ্টকৈ ক'ব বিচাৰিছোঁ যে অসমৰ বায়ু পানী সেৱা হাৱা গ্ৰহণ কৰি খাদ্য গ্ৰহণ কৰি অসমীয়া ভাষাটো ক'ব নোৱাৰা অসমীয়া ভাষাটো লিখিব নোৱাৰাটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা আৰু যিসকল বণিক গোষ্ঠীয়ে ইয়াত কোটি কোটি টকা ব্যৱসায় কৰিছে তেখেতলোকে কিন্তু অসমীয়া ভাষাটো কিন্তু তেখেতলোকে আঁকোৱালি ল'বলৈ কিন্তু ক'ৰবাত নহয় ক'ৰবাত তেখেতলোকে অকণমান কুণ্ঠাবোধ কৰিছে বা অৱহেলা কৰিছে বা অপমান কৰিছে অসমীয়া ভাষাটোত গতিকে আমাৰ কথা স্পষ্ট কথা আমি সদৌ টাই হোম চাতনৰ লগতে মৰাণৰ যিমান জাতীয় জনগোষ্ঠীয় সংগঠন আছে সকলোৱে আমাৰ এটা কথা স্পষ্ট যে অসমত অসমীয়াগিৰি চলিব লাগিব অসমীয়া ভাষাত কথা পাতিব লাগিব অসমীয়াত নাম ফলক লিখিব লাগিব নহ'লে কিন্তু ইয়াৰ পৰিস্থিতি ভয়ানক হ'ব এই কথাটো কিন্তু আমি স্পষ্টভাৱে কৈ দিছোঁ ইতিমধ্যে আমাৰ কাৰ্যসূচী যোৱাকালিৰ পৰা ষ্টাৰ্ট হৈছে আজিও চলিব আৰু অনাদি অনন্তকাললৈকে আমাৰ এই কাৰ্যসূচী চলি থাকিব যেতিয়ালৈকে অসমীয়া ভাষাই প্ৰথম স্থান দখল কৰিব নোৱাৰে মৰাণত তেতিয়ালৈকে আমাৰ এই কাৰ্যসূচী চলি থাকিব আৰু কৰিবই লাগিব নহ'লে কিন্তু অসমত কিন্তু আমি কোনো ধৰণে আমি এনেধৰণৰ ইংৰাজী ভাষাক প্ৰাধান্য দি অসমীয়া ভাষাক দ্বিতীয় শ্ৰেণীত দ্বিতীয় শ্ৰেণীত ৰখাটো আমি কেতিয়াও আমি এইটো কাম্য নাই কাম্য কৰা নাই আমি নিবিচাৰোঁ গতিকে অসমীয়াক জীয়াই ৰাখিবলৈ হ'লে অসমীয়াৰ দপদপনি যদি জীয়াই ৰাখিবলৈ হ'লে অসমীয়া ভাষাটো লিপিবদ্ধ কৰিব লাগিব প্ৰত্যেকখন ব্যৱসায় প্ৰতিষ্ঠান তথা উদ্যোগৰ নামফলকত কেৱল অসমীয়া ভাষাত বেনাৰ থাকিব লাগিব ন অন্যান্য ভাষাটো দিব পাৰিব নিশ্চিতভাৱে তেখেতলোকে ইংৰাজী ভাষাটো লিখিব পাৰিব বা অন্যান্য ভাষাটো তেখেত লিখিব লাগিব কিন্তু প্ৰথম কথাটো হৈ গ'ল যিহেতু আমাৰ অসমীয়া ভাষাটো ৰাজ্যিক ভাষা ৰাজ্যিক ভাষা হিচাপে গতিকে প্ৰথম স্থানত ৰাজ্যিক ভাষাটো ৰখাটো এইটো চৰকাৰীভাৱেও নিয়ম হয় আৰু আমাৰ অসমীয়াৰ যি আমাৰ স্বাভিমান অসমীয়া ভাষা ভাষাটোক লৈ আমাৰ যি স্বাভিমান যি আমাৰ গৌৰৱ সেই গৌৰৱটো আমি সদায় জীৱিকা ৰাখিব লাগিব সেইটোৱে আচলতে আমাৰ প্ৰত্যেকটো দল সংগঠনৰ আমাৰ কাম্য ধন্যবাদ জনাইছোঁ গৌৰী মহিমা পৰিষদৰ ধৈৱী আছে সি ক'ব বিচাৰিব নহয় চাওক যোৱা একত্ৰিছ তাৰিখে আমি মৰাণৰ সোতৰটাকৈ জাতি জনগোষ্ঠীয় সংগঠনে যৌথ মঞ্চৰ এখন ৰাজহুৱা সভা দিছিলোঁ আৰু সেই ৰাজহুৱা সভাত আমি কেইবাটাও প্ৰস্তাৱ লৈছিলোঁ তাৰে এটা প্ৰস্তাৱ আছিলে যে মৰাণত যিসমূহ দোকানী আছে যিসমূহ ব্যৱসায়ী আছে তেখেতসকলৰ দোকানৰ ওপৰত যিসমূহ নাম লিখা আছে নামসমূহ ইংৰাজীত লিখা আছে গতিকে আমাৰ প্ৰথম দাবী আছিলে যে তেখেতসকলে নামসমূহ অসমীয়া কৰক আৰু তাৰ তলত তেখেতসকলে ইংৰাজীত লিখক বা অন্য ভাষাত যদি তেখেতসকলে লিখিব পাৰে তাত আমাৰ ক'বলগীয়া কোনো কথা নাই কিন্তু আমি দেখিবলৈ পাইছোঁ যে আজি সাতটা দিন উকলি গ'ল তেখেতসকলে কোনো ধৰণৰ কাণ সাৰ দিয়া নাই আৰু সেইসকল ব্যৱসায়ক আমি এটা কথা সুধিবলৈ বিচাৰিছোঁ আজি অসমৰ বাহিৰত যাওকচোন কোনোবা এখন ব্যৱসায়ী দোকানত ক'ৰবাত অসমীয়া ভাষাৰ এখন ফলক আমাক দেখাই দিয়ক যদি বাহিৰত আমাৰ অসমীয়া ভাষাক তেখেতসকলে গুৰুত্বই নিদিয়ে বাহিৰা জেগাত যদি আমাৰ দোকানসমূহত অসমীয়া ভাষাৰ অস্তিত্বই নাইকিয়া তো অসমত থাকি আকৌ তেখেতসকলে অসমীয়া ভাষাটো কিয় সন্মান কৰিব পৰা নাই অসমত থাকি তেখেতসকলে কোটি কোটি টকা উপাৰ্জন কৰিব অসমত থাকি তেখেতসকলে মাটি কিনিব অসমত থাকি তেখেতসকলে ধনী হ'ব কোটিপতি ব্যৱসায়ী হ'ব কিন্তু অসমত থাকি আকৌ অসমৰ ভাষা সংস্কৃতিক যদি তেখেতসকলে নিজে আঁকোৱালি ল'ব নোৱাৰে এয়া কিন্তু নহ'ব এয়া আমি মানি ল'ব নোৱাৰোঁ মানে আমাৰ স্পষ্ট কথা আন্দোলন হৈছে আন্দোলন চলি যাব আৰু অবিৰতভাৱে চলিব কোনো কাৰণতে আমি এইটো মানি ল'ব নোৱাৰোঁ যেতিয়ালৈকে মৰাণৰ যিমান ব্যৱসায় আছে এই প্ৰত্যেকজন ব্যৱসায়ীয়ে কিন্তু দোকানৰ ওপৰত থকা ইংৰাজী ভাষাসমূহ তেখেতসকলে অসমীয়াত লিখিবই লাগিব যদি অসমীয়াত নিলিখে আমি সোতৰ তাকৈ জাতি জনগোষ্ঠী সংঘটতে সিদ্ধান্ত কৰিছোঁ অহা কাইলৈৰ পৰা আমি ৰং নাহানো আমি দোকানৰ পৰা ডাইৰেক্ট চাইনবোৰ্ডসমূহ টানিম আৰু টানি জ্বলাম যদি এই ক্ষেত্ৰত কিবা অপ্ৰী অপ্ৰীতিকৰ কিবা ঘটনা সংঘটিত হয় ইয়াত কিন্তু সম্পূৰ্ণভাৱে মালিক পক্ষ আৰু প্ৰশাসন জগৰীয়া হ'ব ধন্যবাদ জনাইছোঁ হয় এনেধৰণে এতিয়া সোতৰটাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনে এতিয়া জাঙুৰ খাই উঠিছে যিহেতু এতিয়াও মৰাণ নগৰত ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত এতিয়াও অসমীয়া ভাষাত বেনাৰ লগোৱা হোৱা নাই যাৰ বাবে এতিয়া জাঙুৰ খাই উঠিছে আৰু ক'ব লাগিব যে শেহতীয়াকৈ যি শিৱসাগৰৰ যি কাণ্ড আৰু ঢিঙৰ যি কাণ্ড এই কাণ্ডৰ পিছতে মৰাণত এখন বিশাল গণসমাৱেশ অনুষ্ঠিত হৈছিল আৰু গণ সমাৱেশৰ সিদ্ধান্ত অনুসৰি অসমীয়া ভাষাত বেনাৰ লগাবলৈ যি আহ্বান জনাইছিল ব্যৱসায়ীসকলক কিন্তু ই নলগোৱাৰ পিছতে বেনাৰ নলগোৱাক লৈ ইয়াত জাঙুৰ খাই উঠিছে দল সংগঠন আৰু ইতিমধ্যে দেখা গৈছে এনেধৰণে যি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত যিবোৰ ব্যৱসায়িক প্ৰতিষ্ঠানত ইংৰাজী ভাষাত লিখা আছে বেনাৰ সেই বেনাৰসমূহত এনেধৰণে এতিয়া কলা ৰং সানি দিছে ব্যৱসায়ী ব্যৱসায়ীসকলৰ প্ৰতিষ্ঠানসমূহত আৰু কোৱাৰ প্ৰয়োজন যে ইয়াৰ পিছতো যদি অসমীয়া ভাষাত বেনাৰ লগাবলৈ নিবিচাৰে তেনেহ'লে বেনাৰসমূহ বেনাৰসমূহ আনি জ্বলাই দিয়াৰ এক হুংকাৰ দিছে দল সংগঠনসমূহে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ